জেনেৰেল ছায়েন্সৰ ছেকেণ্ড চেপ্টাৰ এচিড ক্ষাৰক আৰু লৱণ। আৰু এই পাঠটিৰ ইতিমধ্যে এচিড আৰু ক্ষাৰকৰ ভৌতিক আৰু ৰাসায়নিকভাৱে কিছু জ্ঞাত আগবঢ়োৱা হৈছে, নিশ্চয় তোমালোকে বুজি পাইছা। তো আজি ইয়াৰ পৰৱৰ্তীখিনি অৰ্থাৎ এচিড আৰু ক্ষাৰকে ধাতুৰ সৈতে বা এচিড আৰু ক্ষাৰকে পৰস্পৰৰ সৈতে কিদৰে বিক্ৰিয়া কৰি কি উৎপন্ন কৰে সেই সম্পৰ্কে আজি আলোচনা কৰিব লৈছোঁ। আৰু প্ৰথমেই এচিডৰ লগত ধাতুৰ কিদৰে বিক্ৰিয়া হয় সেই সম্পৰ্কে আলোচনা কৰিম। এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। যিকোনো এটা এচিড যদি যিকোনো ধাতুৰ লগতে বিক্ৰিয়া হ'ব দিয়া হয় তেতিয়াই লৱণ আৰু হাইড্ৰজেন গেছ পাওঁ। যেতিয়া কোনো এচিডৰ লগত সেই ধাতুটোৰ বিক্ৰিয়া ঘটিব দিয়া হয় তেতিয়া ধাতুটোৱে এচিডৰ পৰা হাইড্ৰজেন অপসাৰিত কৰে। হাইড্ৰজেন অপসাৰণ হোৱাৰ পিছতে এচিডৰ যিখিনি থাকি গ'ল তাৰ সৈতে ধাতুটো লগ লাগি এটা যৌগ গঠন হয় আৰু ইয়াকে আমি লৱণ বুলি কওঁ। আকৌ ৰিপিট কৰিছোঁ, যিহেতু আমি ইতিমধ্যে গম পাইছোঁ যে এচিড এটাত হাইড্ৰজেন থাকে আৰু যেতিয়া এচিডটোৰ লগত ধাতুৰ বিক্ৰিয়া হয় তেতিয়া হাইড্ৰজেনটো অপসাৰিত হয়। অপসাৰিত হোৱাৰ পিছত এচিডৰ যিখিনি অৱশিষ্ট থাকি গ'ল তাৰ লগত ধাতুটো লগ লাগে আৰু লগ লাগি এটা নতুন যৌগ গঠন হয় যিটো আয়নীয় যৌগ হ'ব আৰু এইটোৱেই হৈছে লৱণ। অৰ্থাৎ লৱণৰ সংজ্ঞা আমি এনেকৈ দিব পাৰোঁ যে লৱণ হ'ল এটা এচিডত ধাতুৰ দ্বাৰা হাইড্ৰজেন অপসাৰণেৰে গঠিত এটা আয়নীয় যৌগ। আমি এটা উদাহৰণেৰে আগবাঢ়িব লৈছোঁ কেনেকৈ এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি লৱণ উৎপন্ন কৰে। আমি ইতিমধ্যে গম পালোঁ যে এচিড এটা ধাতুৰ লগত বিক্ৰিয়া কৰি এচিড এটা ধাতুৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। আমি যিকোনো এটা এচিড লৈছোঁ, হাইড্ৰক্লৰিক এচিড এটা লৈছোঁ, হাইড্ৰক্লৰিক এচিড লৈছোঁ আৰু হাইড্ৰক্লৰিক এচিডৰ লগত জিংকৰ বিক্ৰিয়া যদি ঘটিব দিয়া হয় তেতিয়া আমি পাম জিংক ক্লৰাইড পাম, জিংক ক্লৰাইড উৎপন্ন হ'ব আৰু এই জিংক ক্লৰাইড হ'ল এটা লৱণ। এতিয়া দেখা পাইছোঁ হাইড্ৰক্লৰিক এচিড এটা লৈছোঁ আৰু এতিয়া জিংক লৈছোঁ। হাইড্ৰক্লৰিক এচিড এচিড হয়, জিংক এটা ধাতু হয় আৰু যেতিয়া হাইড্ৰক্লৰিক এচিডৰ জিংকৰ আমি বিক্ৰিয়া সম্পন্ন দিয়া হৈছে ইয়াতে মন কৰা এই ক্লৰিনটোৰ লগত জিংক লগ লাগিছে, জিংক ক্লৰাইড হৈছে। অৰ্থাৎ ইয়াৰ পৰা হাইড্ৰজেনটো অপসাৰিত হৈছে, এচিডটোৰ পৰা হাইড্ৰজেনটো অপসাৰিত হৈ গৈছে। হাইড্ৰজেনটো অপসাৰিত হৈ পিনে ইয়াতে সুকীয়াকৈ আছে আৰু জিংকৰ লগত ক্লৰিন লগ লাগি জিংক ক্লৰাইড হৈছে। জিংক ক্লৰাইড হ'ল এটা লৱণ। আৰু এনেকৈয়ে এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি লৱণ উৎপন্ন কৰে আৰু এই বিক্ৰিয়াত হাইড্ৰজেন গেছ উৎপন্ন কৰে। মনত ৰাখিবা যে এচিডৰ লগত যেতিয়া ধাতুৰ বিক্ৰিয়া সম্পন্ন হ'ব তেতিয়া লৱণ উৎপন্ন হ'ব আৰু লৱণৰ লগতে হাইড্ৰজেন গেছ উৎপন্ন হ'ব। তো এনেকৈ তুমি অন্যান্য এচিডো তুমি লৈ চাব পাৰা, যিকোনো এটা এচিড ল'বা, যিকোনো ধাতু ল'বা, লৈ পিনে জাষ্ট অপসাৰণ বিক্ৰিয়া তোমালোকে ইতিমধ্যে যিটো প্ৰথম চেপ্টাৰত পাইছা, প্ৰতিস্থাপন বিক্ৰিয়া, যিটো প্ৰতিস্থাপন বিক্ৰিয়াটো এপ্লাই হ'ব, এপ্লাই হৈ যিটো হাইড্ৰজেনটো সুকীয়াকৈ থাকিব আৰু নতুনকৈ এটা লৱণ উৎপন্ন হ'ব। এচিডে যিদৰে ধাতুৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে আমি একেদৰে ক'ব পাৰোঁ ক্ষাৰকেও ধাতুৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। অৰ্থাৎ ক্ষাৰক আৰু ধাতুৰ বিক্ৰিয়াত লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন হয়। একেদৰে ধাতুটোৱে ক্ষাৰকৰ পৰা হাইড্ৰজেন অপসাৰণ কৰে আৰু অপসাৰণ কৰি লৱণ উৎপন্ন কৰে। আমি লৱণ ইতিমধ্যে লৱণৰ সংজ্ঞা যিটো পালোঁ, যে লৱণ হ'ল এটা আয়নীয় যৌগ য'ত নেকি হয় এচিডৰ পৰা বা ক্ষাৰকৰ পৰা ধাতুৰ দ্বাৰা হাইড্ৰজেনটো অপসাৰিত হয়, হাইড্ৰজেন অপসাৰিত হৈ এটা নতুন যৌগ গঠন হয়। আমি ক্ষাৰকৰ লগতো যেতিয়া ধাতুৰ বিক্ৰিয়া হ'ব সেই ক্ষাৰকৰ পৰা ধাতুটোৱে কি কৰিব, হাইড্ৰজেন অপসাৰণ কৰিব, কৰি এটা লৱণ উৎপন্ন কৰিব। আমি এটা বিক্ৰিয়া দেখাওঁ যে এতিয়া প্ৰথমে এতিয়া যদি আহিব এটা বিক্ৰিয়া যদি আমি চাব যাওঁ ক্ষাৰকৰ লগত। এতিয়া প্ৰথমে যিকোনো এটা ক্ষাৰক লৈছোঁ, এটা ক্ষাৰক, এটা ক্ষাৰকৰ লগত যদি আমি ধাতুৰ বিক্ৰিয়া সম্পন্ন কৰি দিওঁ, প্ৰথমে মনত ৰাখিবা যে ক্ষাৰকৰ লগত ধাতুৰ বিক্ৰিয়া ইয়াতে কি আহিব, ক্ষাৰকৰ লগত ধাতুৰ বিক্ৰিয়াত লৱণ আহিব। এইটো সদায় মন কৰিবা, ক্ষাৰকৰ লগত ধাতুৰ বিক্ৰিয়াত লৱণ উৎপন্ন হ'ব আৰু লৱণৰ লগত থাকিব হাইড্ৰজেন গেছ।
তাৰ পিছত যিকোনো এটা খাৰক লৈছো, খাৰক বুজি গ'লে মনত ৰাখিবা এনেই হাইড্ৰক্সাইড, তুমি সোডিয়াম হাইড্ৰক্সাইড ল'ম, সোডিয়াম হাইড্ৰক্সাইড, সোডিয়াম হাইড্ৰক্সাইড এটা খাৰক হয়, আৰু এই সোডিয়াম হাইড্ৰক্সাইডৰ লগত যদি জিংক এটা ধাতু লোৱা যায় তেনেহ'লে কি কৈছোঁ যে ধাতুটোৱে এই খাৰকৰ পৰা হাইড্ৰজেনটো অপসাৰিত কৰিব। তো হাইড্ৰজেন অপসাৰিত কৰিবলৈ থাকিব সোডিয়াম জিংক, এইটো কয় সোডিয়াম জিংকেট, সোডিয়াম জিংকেট এটা লবণ হয় আৰু সুকীয়া কিয়া থাকিব হাইড্ৰজেন গেছটো। ইয়াতো দেখা পাইছা যে এচিডৰ লগত ধাতুৰ যিটো বিক্ৰিয়া হ'ল একেদৰে ইয়াতো খাৰকৰ লগতে ধাতুৰ বিক্ৰিয়াত লবণ উৎপন্ন হয় আৰু হাইড্ৰজেন গেছ উৎপন্ন হয়। এতিয়া ধাতুৱে কিদৰে এচিড আৰু খাৰকৰ লগত বিক্ৰিয়া কৰে এইখিনিৰ পৰা নিশ্চয় তোমালোকে অলপ হ'লে বুজি পাইছা, বেলেগ বেলেগ ৰিয়েকশ্যনবিলাক তোমালোকে চালে ভালকৈ ক্লিয়াৰ হ'ব। জাষ্ট এটা মনত ৰাখিবা খালি যে ধাতুৱে হওক, ধাতুৱে এচিড বা এচিডেই হওক বা খাৰকে হওক, দুয়োটাৰ লগত ধাতুৱে বিক্ৰিয়া কৰি লবণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। আমি পৰৱৰ্তী সময়ত আমি এবাৰ চাওঁ যে ধাতৱ কাৰ্বনেট বা ধাতৱ হাইড্ৰজেন কাৰ্বনেটৰ লগত এচিডে কিদৰে বিক্ৰিয়া কৰে। যিকোনো এটা ধাতুৰ সৈতে যদি কাৰ্বনেট লগ, কাৰ্বনেট মূলক এটা লগ লগাই দিয়া যায় আৰু তেতিয়া যিটো ডিমৌলিক যৌগ পাম সেইটো হৈছে ধাতৱ কাৰ্বনেট। ধাতৱ কাৰ্বনেট অৰ্থাৎ কাৰ্বনেট এটা মূলক হয়, কাৰ্বনেট এটা মূলক হয় আৰু এই মূলকটোৰ লগত যদি এটা ধাতু তুমি লগ লগাই দিয়া যায় যিটো ছডিয়াম কাৰ্বনেট, এইটো আহিব এতিয়া ছডিয়াম কাৰ্বনেট, এইটো এটা হ'ল ধাতৱ কাৰ্বনেট, অৰ্থাৎ এইটো হ'ল ধাতু এটা, এইটো কাৰ্বনেট, গতিকে এইটো এটা ধাতৱ কাৰ্বনেট। এই ধাতৱ কাৰ্বনেটৰ লগতো যদি আমি এটা এচিড লগ লগাই দিওঁ, এচিডৰ বিক্ৰিয়া হ'ব দিয়া হয়, ইয়াতো আমি কি পাম, ইয়াত এই এচিডৰ পৰা হাইড্ৰজেনটো অপসাৰিত হ'ব, অপসাৰিত হৈ পিনে ছডিয়াম ক্লৰাইড উৎপন্ন হ'ব। ছডিয়াম ক্লৰাইড এটা লবণ হয় আৰু এই ছডিয়াম ক্লৰাইড উৎপন্ন হোৱাৰ লগে লগে ইয়াতে পানী আহিব আৰু কাৰ্বন ডাই অক্সাইড আহিব, ছডিয়াম টু চিএল টু। তো এইখিনিয়ে হৈছে ধাতৱ কাৰ্বনেটৰ লগত এচিডৰ বিক্ৰিয়া। তো আমি ইয়াতো পালোঁ ধাতৱ কাৰ্বনেটেও এচিডৰ লগত বিক্ৰিয়া কৰি লবণ উৎপন্ন কৰে আৰু ইয়াৰ লগতে কি হয় পানী আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হয়। এটা কথা এইখিনিতে মই কৈ থৈ দিছোঁ, এই ছডিয়াম ক্লৰাইড যিটো লবণ আছে এই লবণটো হ'ল আমাৰ আমি ঘৰত ব্যৱহাৰ কৰা সাধাৰণ নিমখ, যিটো সেই নিমখৰ সংকেত। আচলতে সকলো লবণেই খোৱাৰ উপযোগী নহয় কিন্তু আমি ঘৰত যিটো লবণ খাওঁ, যিটো নিমখ খাওঁ সেইটো হৈছে ছডিয়াম ক্লৰাইড আৰু অন্যান্য বহুত লবণ পাওঁ যিবিলাক লবণ নেকি আমাৰ খোৱাৰ উপযোগী নহ'বও পাৰে। তো যি কি নহওক আমি ইতিমধ্যে গম পালোঁ যে এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰি লবণ উৎপন্ন কৰে, খাৰকেও ধাতুৰ লগত বিক্ৰিয়া কৰি লবণ উৎপন্ন কৰে, ধাতৱ কাৰ্বনেটেও এচিডৰ লগত বিক্ৰিয়া কৰি লবণ উৎপন্ন কৰে। খালি প্ৰত্যেকটো বিক্ৰিয়াত লবণৰ লগতে বেলেগ বেলেগ যৌগ উৎপন্ন হ'ব পাৰে। ধাতৱ কাৰ্বনেটটো ইতিমধ্যে গম পালোঁ যে ধাতৱ কাৰ্বনেট হ'ল ধাতুৰ লগত কাৰ্বনেট মূলক লগ লাগি গঠিত হোৱা এটা দ্বিমৌলিক যৌগ। এইবাৰ যদি আমি ধাতৱ বাইকাৰ্বনেট লওঁ, এটা ধাতৱ বাইকাৰ্বনেট অৰ্থাৎ ধাতৱ হাইড্ৰজেন কাৰ্বনেট, ধাতৱ হাইড্ৰজেন কাৰ্বনেট, ধাতৱ হাইড্ৰজেন কাৰ্বনেট, ইয়াতে ধাতু আহিছে ছডিয়াম, এইটো হাইড্ৰজেন, এইটো কাৰ্বনেট, ইয়াক ধাতৱ হাইড্ৰজেন কাৰ্বনেট বা ধাতৱ বাইকাৰ্বনেট বুলি কোৱা হয়। এতিয়া ধাতৱ বাইকাৰ্বনেটটোৰ লগতো যদি আমি এটা এচিড যোগ দিওঁ তেতিয়া কি উৎপন্ন হ'ব, এইবাৰো আমি দেখা পাম যে ইয়াতো এচিডৰ হাইড্ৰজেনটো অপসাৰিত হ'ব আৰু ইয়াতো ছডিয়াম ক্লৰাইড উৎপন্ন হ'ব, এটা ছডিয়াম ক্লৰাইডৰ লবণ হয়। ধাতৱ বাইকাৰ্বনেটৰ লগতো যদি এচিডৰ বিক্ৰিয়াত তেতিয়া লবণ উৎপন্ন হয় আৰু ইয়াতে লবণৰ লগতে পানী আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব। এইখিনি আমি গম পালোঁ যে ধাতৱ কাৰ্বনেটো এচিডৰ লগত বিক্ৰিয়া কৰি লবণ উৎপন্ন কৰে, ধাতৱ বাইকাৰ্বনেটো এচিডৰ লগত বিক্ৰিয়া কৰি লবণ উৎপন্ন কৰে আৰু এই বিক্ৰিয়াত লবণৰ লগতে পানী আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হয়। খাৰকে কিদৰে ধাতুৰ লগত বিক্ৰিয়া কৰি কি কি বেলেগ বেলেগ যৌগ উৎপন্ন হয় সেই সম্পৰ্কে আলোচনা কৰি আছোঁ। এইবাৰ আমি চাওঁ এচিড আৰু খাৰকৰ পৰস্পৰ সৈতে কৰা বিক্ৰিয়া। এচিড আৰু খাৰকে বেলেগে বেলেগে আমি ধাতুৰ সৈতে কেতিয়া বিক্ৰিয়া কৰি কি কি উৎপন্ন হয় ইতিমধ্যে মনত আছে নিশ্চয় তোমালোকৰ,
ইতিমধ্যে বৰ্ণনা কৰা হৈছে। এতিয়া চাওঁ এচিড আৰু ক্ষাৰকৰ মাজত যদি বিক্ৰিয়া ঘটিব দিয়া হয়, আচলতে এচিড আৰু ক্ষাৰকৰ যেতিয়া পৰস্পৰৰ সৈতে বিক্ৰিয়া হ'ব দিয়া হয় তেতিয়া আচলতে দুয়োটাৰে গুণ নোহোৱা হৈ যায়। তাৰমানে এচিড আৰু ক্ষাৰকৰ মাজত যেতিয়া বিক্ৰিয়া হ'ব দিয়া হয় তেতিয়া এচিডে ক্ষাৰকৰ প্ৰভাৱটো নোহোৱা কৰে, অৰ্থাৎ এচিডে ক্ষাৰকৰ গুণটো নোহোৱা কৰে, ঠিক একেদৰে ক্ষাৰকেও এচিডৰ গুণটো নোহোৱা কৰে। তো দুয়োটাই কি হৈ যায়, এটা প্ৰথম হৈ যায়। আৰু সেইকাৰণে হয়তো আচলতে এচিড আৰু ক্ষাৰকৰ পৰস্পৰৰ সৈতে যদি বিক্ৰিয়া, বিক্ৰিয়াক প্ৰসমন বিক্ৰিয়া বুলিও কোৱা হয়। তো এই ক্ষেত্ৰত দুটামান ইণ্টাৰেষ্টিং কথা আছে, মই বৰ্ণনা কৰিব লৈছোঁ। তো প্ৰথমে কৈ লওঁ যে এচিড, ইতিমধ্যে আমি যিখিনি পালোঁ যে এচিড আৰু ক্ষাৰকে বেলেগ বেলেগে বিক্ৰিয়া কৰি কি কি উৎপন্ন কৰে, আৰু আটাইকেইটা বিক্ৰিয়াতে পাইছোঁ প্ৰধানকৈ লৱণ উৎপন্ন হয়। আৰু ইয়াতো এটা ইণ্টাৰেষ্টিং কথা যে এচিড আৰু ক্ষাৰকৰ পৰস্পৰৰ মাজত যদি বিক্ৰিয়া হ'ব দিয়া হয় তাতো কিন্তু সেই লৱণে উৎপন্ন হয়, অৱশ্যে ইয়াত লৱণৰ লগত পানী উৎপন্ন হয়। তো এচিড আৰু ক্ষাৰকৰ মাজত যিটো বিক্ৰিয়াত এই যিটো এচিডে ক্ষাৰকৰ গুণটো নোহোৱা কৰে আৰু ক্ষাৰকে যিটো এচিডৰ গুণটো নোহোৱা কৰে, এইটো ওপৰত ভিত্তি কৰিয়ে আমি দৈনন্দিন জীৱনত বা আমাৰ শাৰীৰিকভাৱে কিছু কথা আমি অৱশ্যে ইয়াতে জানো, ইউজ কৰি আছোঁ, ইউটিলাইজ কৰি আছোঁ, অথচ সেয়া হয়তো এচিড আৰু ক্ষাৰকৰ মাজত যে জড়িত হৈ আছে সেয়া হয়তো আমি নাজানো। তো আমাৰ প্ৰায়ে দেখা যায় যে কেতিয়াবা ক'ৰবাত ধৰা এচিডিটি বাঢ়ি গৈছে বা অম্লিকতা বাঢ়ি গৈছে, আৰু যেতিয়া আমি দেখা পাওঁ এচিডিটি বাঢ়ি যায় তেতিয়া সেই এচিডিটিটো নোহোৱা কৰিবৰ কাৰণে তেতিয়া ক্ষাৰক ব্যৱহাৰ কৰা হয়। কেতিয়াবা খেতিপথাৰতো মাটিৰ অম্লিকতা বাঢ়ি যায় আৰু মাটিৰ অম্লিকতা বাঢ়ি গ'লে উদ্ভিদৰ বৃদ্ধিত বাধা পায়, আৰু তেতিয়াও মাটিৰ গুণাগুণ ৰক্ষাৰ বাবে তেতিয়া ক্ষাৰক ব্যৱহাৰ কৰা হয়। আমাৰ কেতিয়াবা আমি দেখা পাওঁ আমাৰ পেটটো বিষাই থাকে, খুব পেটটো ফুলি থাকে, ভোক নালাগে, একো খাব মন নাযায়, আৰু তেতিয়া আমি গেষ্ট্ৰিক হোৱা বুলি কওঁ, অৰ্থাৎ পেটৰ এচিডিটিটো বাঢ়ি যায়, আৰু তেতিয়া গেষ্ট্ৰিকৰ ঔষধ বিচাৰি ফুৰোঁ বা গেষ্ট্ৰিকৰ ঔষধ অলপ খাই দিয়াৰ লগে লগে হয়তো আমাৰ পেটৰ বিষৰ পৰা অলপ উপশম পাওঁ বা পেটৰ ফুলাটো অলপ কমি যায়। এতিয়া ইম্পৰ্টেণ্ট কথা এইটোৱে যে একচুৱেলি গেষ্ট্ৰিকৰ ঔষধ বুলি একো তেনেকুৱা ঔষধ নহয়, সেয়া আচলতে এক প্ৰকাৰ ক্ষাৰক হয়। গেষ্ট্ৰিকৰ ঔষধ যিটো আমি পেটৰ বিষ কমাবৰ কাৰণে ব্যৱহাৰ কৰোঁ সেয়া এক প্ৰকাৰ ক্ষাৰক হয়, অৰ্থাৎ আমাৰ পেটত যেতিয়া এচিডিটিটো বাঢ়ি যায় বা গেষ্ট্ৰিকৰ যেতিয়া প্ৰব্লেম পাওঁ আমাৰ পেটত কি হয়, এচিডিটি বাঢ়ি যায়। আৰু সেই এচিডিটিটো নোহোৱা কৰিবৰ কাৰণে, তাৰমানে সেই এচিডৰ প্ৰভাৱটো নোহোৱা কৰিবৰ কাৰণে আমি তেতিয়া কি ব্যৱহাৰ কৰোঁ, ক্ষাৰক ব্যৱহাৰ কৰোঁ। একচুৱেলি তোমাৰ ঘৰত যিটো তোমাৰ গেষ্ট্ৰিকৰ ঔষধ তুমি খাই পাইছা, হয়তো তোমালোকৰ ঘৰতো যদি ব্যৱহাৰ হৈ আছে, তুমি এতিয়াই যদি বটলটো তুমি চোৱা তাত নিশ্চয় দেখা পাবা কিবা এটা এনি হাইড্ৰক্সাইড, কিবা এটা হয় মেগনেচিয়াম হাইড্ৰক্সাইড বা এলুমিনিয়াম হাইড্ৰক্সাইড তেনেকুৱা জাতীয় কিবা এটা ক্ষাৰক তাতে ব্যৱহাৰ হৈছে। একচুৱেলি সেয়া আৰু সেইটো আমি খাই দিয়াৰ লগে লগে কি হয়, পেটৰ এচিডিটিটো কমি যায়। আচলতে আমাৰ পাকস্থলীত তোমালোকে জানি ৰাখা, আমাৰ পাকস্থলীত হাইড্ৰক্লৰিক এচিড থাকে যিয়ে নেকি আমাৰ পাচনত সহায় কৰে আৰু পাকস্থলীৰ বীজাণু ধ্বংস কৰাত সহায় কৰে। আৰু কেতিয়াবা এই হাইড্ৰক্লৰিক এচিডৰ পৰিমাণে বাঢ়ি যায় বা অন্য কাৰণতো কেতিয়াবা এচিডিটি বাঢ়ি যায়, আৰু তেতিয়া আমি ক্ষাৰক ব্যৱহাৰ কৰি এই এচিডিটি প্ৰসম কৰি পেলাওঁ। তোমালোকে দেখা পাইছা যে আমাৰ ভোজবিলাকতো, যিবিলাক ভোজ হয় সেই ভোজবিলাকতো খাৰৰ যিটো আয়োজন এটা থাকেই, আৰু এইকাৰণেই যে সেইটো খাৰটো খোৱাৰ লগে লগে আমাৰ পেটৰ কোনো ধৰণৰ প্ৰব্লেম নাপাওঁ। সেইখিনি মনত ৰাখিবা। তো এচিড আৰু ক্ষাৰকৰ মাজত যদি বিক্ৰিয়া, তাৰমানে আচলতে এচিডৰ গুণটো নোহোৱা কৰিবৰ কাৰণে ক্ষাৰকৰ লগত বিক্ৰিয়া হ'ব দিয়া হয় বা ক্ষাৰকৰ যিটো গুণটো নোহোৱা কৰিবৰ কাৰণে এচিডৰ বিক্ৰিয়া দিয়া হয়। আৰু এই বিক্ৰিয়াত কি হয়, এচিড আৰু ক্ষাৰক দুয়োটা যেতিয়া বিক্ৰিয়া হৈ যায় দুয়োটাকে নিউট্ৰেল হৈ যায়, এটা নিউট্ৰেল হৈ যায় যাক আমি প্ৰথম বুলি কওঁ। সেইকাৰণে কোৱা হয় যে এচিড আৰু ক্ষাৰকৰ এইটো বিক্ৰিয়াটোত এচিডৰ প্ৰভাৱটো ক্ষাৰকে নোহোৱা কৰে আৰু ক্ষাৰকৰ প্ৰভাৱটো এচিডে নোহোৱা কৰে। গতিকে এচিড আৰু ক্ষাৰক দুয়োটাৰ প্ৰভাৱ নাইকিয়া হৈ প্ৰথম হৈ পৰে, মানে নিউট্ৰেল হৈ পৰে। তো আজি এইখিনিৰ পৰা তোমালোকে যিখিনি শিকিলা সেয়া তোমালোকে পাঠ্যপুথিৰ লগত এবাৰ মিলাই চোৱা, কিতাপৰ কথাখিনি পঢ়ি চোৱা, পঢ়ি কিমানখিনি কথাখিনিৰ লগত মিলিছে সেয়া চোৱা, আৰু ৰিয়েকশ্যনবিলাক এবাৰ প্ৰেক্টিকেলি কৰি চোৱা। আৰু তোমালোকে এটা কথা মনত ৰাখিবা, আজি এই পাঠটোৰ পৰা এটা কথা মন কৰিবা যে এচিডৰ লগত ধাতুৰ বিক্ৰিয়াটো লৱণ উৎপন্ন হৈছে, ক্ষাৰকৰ লগতো ধাতুৰ
বিক্রিয়াত লবণ উৎপন্ন হয়েছে, ধাতব কার্বনেটের এসিডের বিক্রিয়াত লবণ উৎপন্ন হয়েছে, ধাতব বাইকার্বনেটের এসিডের বিক্রিয়াত লবণ উৎপন্ন হয়েছে, আর শেষত গিয়ে এসিড আর ক্ষারকর মাজত যদি বিক্রিয়া সম্পন্ন দিয়ে আছে তাতো কিন্তু লবণ উৎপন্ন হয়েছে। কিন্তু প্রত্যেক বিক্রিয়াতে লবণের লগতে কি হয় অন্যান্য পদার্থ উৎপন্ন হয়, সেই পদার্থবিলা কিন্তু সব একে নহব পারে। তো এইখানে পার্থক্য। তো এইখানে আসিল আজির ক্লাস, পরবর্তী সময় আমি অন্যান্য কথালে আগবাড়িম। তো এইখানে এবার পাঠ্যপুথির লগত নিজে মিলাইছো।